Namaskar, apuni sai ase gaon sohor jilar khobor moi Jayant Madhav Goswami. Mankachar Bharat Bangladesh himantot 5 Bangladeshi greptar tini mohila soh 2 jubok greptar arukhir Bharatot obodhobabe probekhor somoyte arukhir jalot poril Bangladeshi keta Ahom Meghalor himantor Mankachar Mirjumala pothot greptar kora hoy Bangladeshi keta drito Bangladeshi ketai Meghalor Dalu ancholor antarrashtriya himantore Bharatot probekh korisil Meghalor pura ekhon tempure Mankachar tohar somoyte arukhir greptar kore drito Bangladeshi 5 goraki krome Akash Hussain Shofiqul Mandal Sabina Afta Santa Begum, Arupinki Akhtara Boli Janiba Purahose, Hamproti, Dokin Halmara Mankachar Jilar Aruki Odhikok, Mankachar Thanat Uposthit Hoi, Drito, Bangladeshi Keta Khudhapusa, Obbahoto Rakhise. Odhik Khobor Labh Koribole Ami Songjukto Hoisu Ponpotiya Samprosarot, Amar Sangbadik Shahjahan Alir Sote, Shahjahan, Ei Ghotona Sondorbot Khehuti Aru Ki Khobor Ase. হয় জয়ন্ত নিশ্চিত কবলৈ গৈ মানকাচৰত 5 জন কৈ বাংলাদেশী আটক জুৱানিখা ডালু অঞ্চলৰ মেঘালয় যে আন্তৰাষ্ট্ৰীয় হিমান্ত আছে হিমান্তৰে কিন্তু মেঘালয় হৈ মানকাচৰ যে মিৰ্জুমলা আছে মিৰ্জুমলাত কিন্তু মানকাচৰ আৰক্ষী তালাচী অভিযানত 5 জন কৈ বাংলাদেশী নাগৰিকক আটক কৰে 3 জন মহিলা হ দুজন যুৱকক ইতিমধ্যে আটক কৰি মানকাচৰ আৰক্ষী থানাত হুদাবসা অব্যাহত ৰাখিছে ইতিমধ্যে মানকাচৰ জিলা আৰক্ষীৰ যে আৰক্ষী অধীক্ষক আছে হৰন্তকবিয়ে কিন্তু আৰক্ষী থানাত উপস্থিত হৈ হুদাবসা অব্যাহত রাখিছে জুয়ানিখা দেখা গৈছে যে মানকাচৰ জি মেঘালয় জি আন্তৰাষ্ট্ৰীয় হিমান্ত আছে হিমান্তৰে কিন্তু অবৈধভাৱে 5 জন কৈ বাংলাদেশী নাগৰিকে কিন্তু প্ৰৱেশ কৰিছিলে প্ৰৱেশৰ সময়তে দেখা গৈছে যে ডালু অঞ্চলৰে টেম্পুৰে আহি থকা অৱস্থাত মানকাচৰ জি মিৰ্জুমলা আছে মিৰ্জুমলাত কিন্তু তালাচী অভিযান অব্যাহত আছিল আৰু তালাচী অভিযানত দেখা গৈছে যে টেম্পুৰ ভিতৰত 5 জন কৈ বাংলাদেশী নাগৰিক আছিল নাগৰিক কেইজনক যেতে হুদাপোচা কৰিছিল যে আপোনালোকে কোপৰা আহিছিল তেতিয়া বাংলাদেশী নাগৰিক কেইজন উত্তৰ দিব পৰা নাই উত্তৰ নিদিয়াৰ ফলত কিন্তু দেখা গৈছে যে আটক কৰি মানকাচৰ থানালৈ লৈ আহে আৰু লৈ যোৱাৰ পিছত দেখা গৈছে যে মানকাচৰত কিন্তু দেখা গৈছে যে 5 জন যি বাংলাদেশী নাগৰিক সেই 5 জন বাংলাদেশী নাগৰিকক আটক কৰি হুদাপোচা ইতিমধ্যে অব্যাহত ৰাখিছে জয়ন্ত কৰপৰা কেনেকে দালালৰ সহায়ত প্ৰৱেশ কৰিছিল নেকি তেনে কিবা তথ্য লাভ কৰা হৈছে নেকি যেতিয়া শাহজাহান বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতা দেখা দিছিল তেতিয়া হাজাৰ হাজাৰ বাংলাদেশী পলাই আহিছিল ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছিল অসমৰ ভাৰত বাংলাদেশ সীমান্তৰে অসমত প্ৰৱেশৰ চেষ্টা চলাইছিল আনকি এনেকুৱা তথ্য আহিছিল যে দালালৰ সহায়ত তেওঁলোকে প্ৰৱেশ কৰিছিল 19 জনকৈ বাংলাদেশী প্ৰৱেশ কৰিছিল গতিকে কিবা যোগসূত্ৰ আছে নেকি সেই ঘটনা হৈতে নিশ্চিত কব লাগিব দালাল নহলে কেনেকে বাংলাদেশী নাগরিক ইয়ালৈ আহিব পাৰিব তাক লৈ কিন্তু এক ডাঙৰ প্ৰশ্ন যদি দালাল নহয় আন্তৰাষ্ট্ৰীয় যে হিমান্ত আছে মেঘালয়ৰ যে ডালু আছে সেই ডালু অঞ্চলত কিছুমান ঠাইত কিন্তু কাইটা তার যি কাইটা তার আছে যদিও কাইটা তার সৰু সুৰাকে আছে কিছুমান ঠাইত সিঙা আছে এই তেনেকে কিন্তু দালাল দালাল যদি নহয় দালাল নোহোৱাকে সেই মেঘালয়ৰ যি ডালু অঞ্চল আছে নাইবা মানকাচৰ ভাৰত বাংলা হিমান্ত আছে কেনেকৈ বাংলাদেশে নাগৰিক গম পাব আৰু কেনেকৈ ভাৰতত প্ৰৱেশ কৰিবলৈ সাহস কৰিব ইয়া কিন্তু এক ডাঙৰ প্ৰশ্ন দালাল নিশ্চয় আছে জয়ন্ত সেই দালাল এতিয়া কোন তাক লৈ কিন্তু আৰক্ষী দক্ষিণ আলমা মানকাচৰ জিলা আৰক্ষীয়ে কিন্তু এক তীব্ৰ অভিযান গঢ়ি তুলিবলৈ লাগিব সেই এই মুহূৰ্তত জয়ন্ত হয় এই মুহূৰ্তত আৰু কেনেকুৱা ধৰণৰ অভিযান চলাব পাৰে এই দলটোৰ লগত আৰু কোনো বাংলাদেশী আছিল নেকি এই সন্দৰ্ভত কিবা আৰু তথ্য লাভ কৰা হৈছে আৰু ক'ৰবাত কিবা অভিযান চলোৱাৰ কিবা সম্ভাৱনা আছে হয় জয়ন্ত ইতিমধ্যে 5 জন যি বাংলাদেশী নাগরিক আছে 5 জন বাংলাদেশী নাগরিক ইতিমধ্যে আরক্ষী অধীক্ষক হরন্তকবি ডাঙরে ইতিমধ্যে হুদাবসা অব্যাহত রাখিছে আৰু সিহঁতে বাংলাদেশী নাগরিক কেইজনে কেনেকৈ বাংলাদেশৰ পৰা ভাৰতত প্ৰৱেশ কৰিছিলে তাক লৈ কিন্তু হুদাবসা অব্যাহত রাখিছিল আৰু বাংলাদেশী নাগরিকে আৰু 5 জনৰ বেছি আহিছিল নেকি তাক তাকো কিন্তু হুদাবসা অব্যাহত রাখিছে আৰু আরক্ষী অধীক্ষক মহোদয় ইতিমধ্যে কিন্তু হুদাবসা অন্তত ক'ত কেনেকৈ কেনেকৈ আহিলে আৰু বাংলাদেশী নাগরিক আহিছিলে নেকি আৰু ইয়াৰো আগত ইয়াৰ পূৰ্বে আহিছিলে নেকি তাক লৈ কিন্তু ইতিমধ্যে মানকাচৰ আরক্ষী থানাত কিন্তু কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত সিহঁতক হুদাবসা অব্যাহত রাখিছে জয়ন্ত ধন্যবাদ জনাইছো শাহজাহান মানকাচৰৰ মিৰ্জুমলা পথত এই 5 জনকৈ বাংলাদেশী গ্ৰেপ্তাৰ কৰা হৈছে মেঘালয়ৰ ডালুৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছে বৰ্তমান অসম আহি পাইছে এই 5 বাংলাদেশী এই 5 বাংলাদেশী আৰক্ষী অধীক্ষকে বৰ্তমান মাৰাথন জেৰা চলাই আছে কোন দালালে সহযোগ কৰিছিল কোন দালালৰ সহায়ত এনেদৰে ভাৰতত প্ৰৱেশ কৰিছিল কিবা নথিপত্ৰ আছে নেকি সকলোখিনি কথা জানিবৰ বাবে বৰ্তমান জেৰা চলাই আছে এই 5 জনীয়া বাংলাদেশীৰ দলটোক
এগৰাকী মহিলা পৰীক্ষাৰ্থীয়ে এডিআৰই পৰীক্ষা কেন্দ্ৰত চেকিংৰ নামত মহিলা আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ তুলি দিয়া ফেচবুক পোষ্টক লৈ এতিয়া তুমুল বিতৰ্কৰ সৃষ্টি হৈছে। নলবাৰী জিলাৰ বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হোৱা হাৰাশাস্তিৰ কথা যুৱতীগৰাকীয়ে ফেচবুকযোগে প্ৰকাশ কৰি ক্ষোভ উজাৰিছে। ফেচবুকযোগে দিয়া অভিযোগ অনুসৰি চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দি হাৰাশাস্তি কৰিছিল, আনকি অন্তৰ্বাসৰ ভিতৰত মহিলা আৰক্ষীয়ে হাত ভৰাই তালাচী চলাইছিল। সকলোৰে সন্মুখত কাপোৰ দাঙি তথা অন্তৰ্বাসৰ ভিতৰলৈ হাত ভৰাই তালাচী চলোৱাক লৈ পৰীক্ষাৰ্থীগৰাকীয়ে ক্ষোভ উজাৰে। ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাই ভুক্তভোগী ছাত্ৰীগৰাকীয়ে। মই এক্সামৰ আগতে চেকিং হৈছিলে, তেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয়, তো তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে। তাত তেওঁলোকে কি কৰিলে, যেতিয়া ছোৱালীবিলাক মাতি আছে, ছয় সাতটাকে ছোৱালী ভিতৰলৈ যাবলৈ দি আছে আৰু লেফ্ট ছাইডে তেওঁলোকে কি কৰিছে, চেকিঙৰ ব্যৱস্থা কৰিছে। তাতে দুগৰাকী মহিলা আছে, তেখেতসকলে আমাক চেকিং কৰিছে। তো সেইটোলৈকে ঠিকেই আছে, চবতে চেকিং হয়, আমাৰ ইয়াতো হৈছে। কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে, সেইটো বস্তু মোৰ মানে হজম নহ'ল। তেওঁলোকে কি কৰিছে, আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে। আমি যিবিলাক মাৰ্জিত ড্ৰেছ পিন্ধি যোৱা গৈছিলে, কুৰ্তি আৰু লেগিংছে পিন্ধি যোৱা গৈছিলে, তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে। মই নাজানো কি বিচাৰি আছিলে তাতে, তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে। তেনেকৈ মই বুলি নহয়, তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা, গোটেইকেইজনেই চাইছে। তো যিখন হাতে বেলেগৰ তাতে তেখেতে পিনে হাতখন তেনেকৈ লিৰিকি বিদাৰি চাইছে, সেইখন হাতে আমাৰ তাতে মোৰ তাতেও স্পেচিয়েলি হেৰি কৰিছে। মোৰ যিটো একদমেই ভাল নাই লগা, মই একদমেই ভাল পোৱা নাই। আৰু মই তাতে মহিলাই কৰিছে বাৰু, মই মতা মানুহ নাছিলে, মহিলাই আছিলে। কিন্তু কথা হৈছে তেখেতসকলে, হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে? আৰু এক নম্বৰ কথা, তেখেতসকলেতো তাতে পৰ্দা এখন থাকিব লাগিছিলে, কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই। মোক যেতিয়া চেক কৰি আছে, যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে, তেতিয়া বাকীকেইজনে যিকেইজনে ৰৈ আছিলে লাইনত, তেওঁলোকে দেখি আছে, তেওঁলোকে চাই আছে, তেওঁলোকৰো মানে স্পেচনে লাগিছে, মোৰো শান্তি লাগিছে। মই কৈয়ে পালোঁ যে এনেকৈ নাচাব, আপুনি ভালকৈ চাওক, মই আপোনাক কোঅপাৰেট কৰিম নহয়, তো তেনেকৈ কৈ পালোঁ। তো তেখেতে তথাপিও আমাৰ কথা শুনা নাই, খালি হাত চাত চব ভৰাই দিছে, পৰ্যন্ত হাত সোমাইছে। তো তেনেকৈ তেখেতে মানে আমাৰ চেকিং কৰিছে। তাৰপৰা আমি ওলাই আহিলোঁ, মই ভাবিলোঁ চাগে আমাৰ কেইটাৰ লগতে এনেকুৱা হৈছে নেকি। কিন্তু যেতিয়া আমি হলটো পালোঁ, পৰীক্ষা য'ত দিম তাৰ সন্মুখত যেতিয়া ৰলোঁ, ৰোৱাৰ পিছত গম পালোঁ চবৰে একেই দশা। তাতে মোতকৈ সৰু ছোৱালীও আছিলে, ডাঙৰো আছিলে, চবেই একে কথাই কৈ আছে যে মানে হাতখন সোমাই দিছে, সেইখন হাতে বেলেগৰ হাততো সোমাইছে। এইবিলাক আনহাইজেনিকটো কথা হয়, আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন, যে তেখেতসকলে আমাৰ বডিত এনেকৈ চুব বিনা কাপোৰে। মই লগালগ মানে পৰীক্ষা যেতিয়া খতম হৈছে, মোৰ লগৰকেইজনকো ফোন কৰিছোঁ যে তহঁতৰ চেণ্টাৰতো এনেকুৱা এনেকুৱা টাইপৰ কিবা হৈছে নেকি, যে সিহঁতে ক'লে যে সিহঁতৰ চেণ্টাৰত এনেকুৱা একো হোৱা নাই, কাপোৰৰ ওপৰে তেওঁলোকে হেৰি কৰিছে, চেক কৰিছে যেনেকৈ সাধাৰণতে চেক কৰে। আৰু আমিও আগে পিছে এনেকুৱা চেকিং দেখা নাই, ক'ব নোৱাৰোঁ তেওঁলোকে কি এক্সাম বুলি ভাবি পিনে কি ইমান হেৰি কৰিছে, ক'ব নোৱাৰোঁ। সেই বেলচৰ সেই চেণ্টাৰটোত, স্পেচিফিক সেই চেণ্টাৰটোতে যিমানখিনি আহিছিলে চবকে তেনেকুৱা কৰিছে। তো মোৰ লগৰ কেইজনে সোধোঁতেও কৈছে যে নাই, নৰ্মেল কৰিছে, আমিও ইমান এক্সাম দিছোঁ আজিলৈকে, কিন্তু কোনো এক্সামতে তেনেকুৱা ধৰণৰ চেকিং আমি পায়ে পোৱা নাছিলোঁ। তো এইবিলাক যিবিলাক কৰি আছে, সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমৰ কাৰণে হ'লেও আমাক আনকমফৰ্টেবল ফিল কৰাইছে। সেইবিলাকৰ বস্তুটো আমি প্ৰথম প্ৰথম ইজি হ'ব পৰা নাই ন এইবিলাক বস্তুৰ পৰা। তো মোৰ মানে কথা হৈছে এটাই, যে চেকিঙৰ নামত এইবিলাক যিবিলাক অভদ্ৰামী কৰিছে তেখেতসকলে, আমিতো মানি ল'ব পৰা নাই, কথাটো তেনেকুৱা নহয় ন। যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়ে কৰিলে একেই অভিযোগ। যুৱতীগৰাকীয়ে প্ৰশ্ন তুলিলে, কেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল, যদি দিছিল তেন্তে কিয় দিয়া হৈছিল, আৰু যদি দিয়া নাছিল তেন্তে ক'ত অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ, অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন কৰে আন এগৰাকী ভুক্তভোগীয়ে। এডিআরই পৰীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত নিশা উপস্থিত হয় আৰক্ষীৰ এটা দল। বেলচৰ আৰক্ষী আৰু নলবাৰী সদৰ আৰক্ষীৰ দল যুৱতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বিষয়ে সোধা পোছা কৰে। ইতিমধ্যে সমগ্ৰ অভিযোগক লৈ তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে। DIG ইন্দ্ৰাণী বৰুৱাক দিয়া হৈছে তদন্তৰ দায়িত্ব। অভিযোগ সন্দৰ্ভত ইতিমধ্যে নলবাৰী আৰক্ষীয়ে প্ৰাথমিক তথ্য সংগ্ৰহ কৰিছে। নলবাৰীৰ কেইবাগৰাকী যুৱতীয়ে সামাজিক মাধ্যমত অনুৰূপ অভিযোগ আনিছিল। ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিদ্যালয়খনৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই। ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি তেওঁ মন্তব্য কৰে। পৰীক্ষাটো শেষ হোৱাৰ পিছত আমি জানিম, ফেচবুকত আমি পাইছিলোঁ, এটা পোষ্ট পাইছিলোঁ,
তারপরহে আমি আসলে কথাটো গম পাইছো যে এনেকুৱা এটা চেকিংক লৈ পেলাই ঘটনাটা ঘটিছে আৰু এই ক্ষেত্ৰত আমি আসলে আমাৰ স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষ এই বিষয়ে জ্ঞাত নহয় কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত গেটতে হৈছিলে আৰু আমাৰ ভিতৰত আমি আসলে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ পৰীক্ষাটো যাতে আমি সুকলমে সম্পাদন কৰিব পাৰোঁ আৰু এইটো আসলে বাহিৰতে এই বস্তুটো হৈছিলে গতিকে আমি ভালকৈ ক'ব নোৱাৰিম কি হৈছে একচুৱেলি মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আছুতীয়াকৈ তালাচী ব্যৱস্থা হয় নিশ্চয় মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আছুতীয়াকৈ আমাৰ ফিক্সিং ৰুম বনাই দিয়া হৈছিলে আৰু তাতে মহিলা সুৰক্ষাকৰ্মীয়ে তেওঁলোকক হেৰি কৰিছে গতিকে আৰু যিখিনি সময়ত হৈছে আমি 8:30ৰ পৰা আমাক দিয়া হৈছিলে প্ৰৱেশদ্বাৰৰ পৰা এণ্ট্ৰি কৰাৰ সময়টোত গতিকে আমি সেইখিনি সময়ত একচুৱেলি আমি পেপাৰ চৰ্টিঙৰ কামত ব্যস্ত আছিলোঁ গতিকে সেইখিনি সময়তে ফিক্সিংটো হৈছিলে আৰু সেইখিনি আৰু তাৎপৰ্যপূৰ্ণভাৱে আমাক কিন্তু কোনো অভিযোগ আমাক দিয়া হোৱা নাছিল এই ঘটনাটোৰ বিষয়ে মৌখিকভাৱে হওক বা অন্যান্য আমাৰ কোনো ইনভিজিলেটৰ বা আমাৰ কোনো ষ্টাফেই গম পোৱা নাছিল এই ঘটনাক লৈ কোনো মানে অভিযোগ অহা নাছিল সেইখিনি সময়ছোৱাত যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে ডি আই জিক তদন্ত নিৰ্দেশ দিয়ে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ADRE পৰীক্ষাৰ নামত হাৰাশাস্তি কৰাৰ যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শ হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ADRE পৰীক্ষাৰ মহিলা প্ৰাৰ্থীক হাৰাশাস্তি কৰাৰ অভিযোগ মহিলা প্ৰাৰ্থীৰ অভিযোগৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মহিলা প্ৰাৰ্থীক তালাচী কৰিবলৈ গঠন কৰা হ'ব SOP পৰৱৰ্তী পৰীক্ষাৰ পূৰ্বে প্ৰস্তুত কৰা হ'ব SOP আদালতৰ প্ৰাসংগিক ৰায় মহিলা আয়োগৰ নিৰ্দেশনাৰ ভিত্তিতে হ'ব SOP মহিলা প্ৰাৰ্থীৰে সংঘটিত ঘটনা তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ মহিলা যুৱতীৰ সন্মান অক্ষুণ্ণ ৰাখিম বুলিও কয় মুখ্যমন্ত্ৰী ডঃ শৰ্মাই দেওবাৰে ADRE প্ৰথমটো পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ল যদিও তালাচীৰ নামত মহিলা কনিষ্টবলে যুৱতীৰ অন্তৰ্বাসৰ ভিতৰতো হাত ভৰাই তালাচী চলোৱাৰ অভিযোগৰ পিছতে উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বিষয়টো চিন্তনীয়ভাৱে এই ঘটনা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটিৰ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়ে ফেচবুকযোগে কৰা প্ৰতিক্ৰিয়াত মুখ্যমন্ত্ৰীয়ে কয় যে মুখ্যমন্ত্ৰী তথা এখন সমাজৰ বাবে আমাৰ মাতৃ ভগ্নীসকলৰ মৰ্যাদা আৰু সন্মান সৰ্বোচ্চ গুৰুত্বপূৰ্ণ আনহাতে উত্তৰ লক্ষীমপুৰত সংঘটিত আন এটি ঘটনাৰ বিষয়েও মুখ্যমন্ত্ৰীগৰাকীক অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে অৱগত কৰাৰ কথা প্ৰকাশ কৰে য'ত এগৰাকী ছাত্ৰীৰ কাপোৰৰ ভিতৰৰ পৰা নকল উদ্ধাৰ কৰা হয় মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে নিকা আৰু স্বচ্ছতাৰে ADRE পৰীক্ষা অনুষ্ঠিত কৰিবলৈ চৰকাৰে 100% প্ৰয়াস কৰিছে এই বিষয়ত চৰকাৰে কোনো কাৰণতে আপোচ কৰা নাই একে সময়তে আমাৰ মহিলা প্ৰাৰ্থীসকলৰ শালীনতা আৰু মৰ্যাদা সকলো সময়তে ৰক্ষা কৰাৰ বাবে চৰকাৰ দায়বদ্ধ গতিকে পৰৱৰ্তী সময়ৰ পৰীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱা সন্দৰ্ভত আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক SOP প্ৰস্তুত কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে ইপিনে মহিলাৰ তালাচী বিতৰ্কৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থীৰ অন্তৰ্বাসৰ তলত নকল লুকুৱাই অনাৰ অভিযোগেৰে লখিমপুৰ থানাত গোচৰ ৰুজু হোৱাৰ কথা প্ৰকাশ কৰে আৰু এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰে মুখ্যমন্ত্ৰী নিজৰ ওপৰত বিশ্বাস নাই গৃহ বিভাগৰ পুলিচৰ ওপৰত বিশ্বাস নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত বিশ্বাস নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস নাই সেইকাৰণে এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহোঁতে তেওঁক যদি গোটেই কাপোৰৰ তলত হাত ভৰাই আতিশায্য চলোৱা যায় তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই ক'তো দেখা নাই মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চুৰি কাইট কাম কৰিছে সেইকাৰণে কাৰো ওপৰত বিশ্বাস নাই ক'ত ক'ত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে সেইকাৰণে মই এটা কথা কৈছোঁ এইজন মুখ্যমন্ত্ৰীক অযোগ্য মুখ্যমন্ত্ৰী ঘোষণা কৰিব লাগে সেইকাৰণে আমি কালি যোৱাকালিৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত যিটো আতিশায্য চলাইছে তাক আমি গৰিহণা দিয়াই নহয় ধিক্কাৰ দিছোঁ ইফালে শিলচৰৰ এটা ADRE পৰীক্ষা কেন্দ্ৰতো বহু মহিলা পৰীক্ষাৰ্থীয়ে হাৰাশাস্তিৰ অভিযোগ উত্থাপন কৰে
পরীক্ষা কেন্দ্রটো সুহদর দেওয়ালত পরীক্ষার সময়ত দেখা গল লানি নিসিগা দুপাট্টা। তালাশির নামত দুপাট্টা লৈ যোৱা মহিলা পরীক্ষার্থী সকলৰ দুপাট্টা খুলি থৈ যাবলৈ বাধ্য কৰিছিল নিরাপত্তারক্ষীয়ে। তালাশির নামত নিরাপত্তারক্ষীয়ে দুপাট্টা আঁতৰাই ৰখাই অস্বস্তিত পৰে বহু মহিলা পরীক্ষার্থী। তালাশির নামত এনে ব্যৱস্থাক হাৰাশাস্তি বুলি অভিযোগ উত্থাপন কৰে বহুকেইগৰাকী প্ৰাৰ্থীয়ে। শিলচৰ কলেজিয়েট বিদ্যালয়ত থকা পরীক্ষা কেন্দ্ৰত সংঘটিত হল এই ঘটনা। এফালে নলবাৰীত অন্তৰ্বাসৰ ভিতৰত হাত ভৰাই দিয়াৰ অভিযোগ। মহিলা প্ৰাৰ্থীসকলে কেন্দ্ৰই কেন্দ্ৰই এনেদৰে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে। এয়া শিলচৰৰো এটা পৰীক্ষা কেন্দ্ৰত একেই কিছু অভিযোগ উত্থাপন হৈছে। তালাচীৰ নামত মহিলা প্ৰাৰ্থীসকলৰ দুপাট্টাসমূহ এনেদৰে ৰাখি থোৱা হ'ল, ভিতৰলৈ নিব দিয়া নহ'ল দুপাট্টাসমূহ, আৰু যাৰ বাবে একাংশ মহিলা প্ৰাৰ্থীয়ে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। স্মার্ট মিটার আর অনলাইন ট্রেডিংয়ের প্রসঙ্গক লৈ কংগ্রেসের তীব্র প্রতিবাদ গুয়াহাটিত। মহানগর জেলা কংগ্রেস কমিটির উদ্যোগত সাব্যস্ত করা হয় এই প্রতিবাদ। প্রতিবাদত অংশ লয় বিরোধী দলপতি দেবব্রত শইকীয়া, মহিলা কংগ্রেসের সভানেত্রী মীরা বরঠাকুরকে ধরে কেইবাগৰাকীও কংগ্রেস নেতায়। রাজ্য স্মার্ট মিটারে জনতা কুঙা করার পাছতো সরকারে স্মার্ট মিটার সংস্থাপনের কাম করে থাকাক লৈ তীব্র কটাক্ষ করে। আনহাতে হাজার কোটি ট্রেডিং কেলেঙ্কারিক লৈ সমালোচনাত মুখর হল কংগ্রেস দল। পুনৰ ডোনাল্ড ট্রাম্পক হত্যার চেষ্টা। সমাগত আমেরিকার রাষ্ট্রপতি নির্বাচন আর তার পূর্বে রিপাবলিকান প্রার্থী ডোনাল্ড ট্রাম্পক দ্বিতীয়বারের বাবে হত্যার চেষ্টা করার তথ্য পোহরলে আহিছে। দেওবারে আমেরিকার ফ্লোরিডা ট্রাম্পক হত্যা করার চেষ্টা চলাইছিল এটা দুর্বৃত্তই। ফ্লোরিডার ওয়েস্ট পাম বিচত ডোনাল্ড ট্রাম্পর গল্ফ ক্লাবর সমীপত গুলিচালনা করেছিল দুর্বৃত্তটে। ট্রাম্পে গল্ফ ক্লাবট খেলি থাকার সময়ত এই গুলিচালনার ঘটনা সংঘটিত হয়। FBI-এ ট্রাম্পক হত্যার চেষ্টা বলে অভিহিত করেছে এই ঘটনাক। গল্ফ ক্লাবলৈ রাইফল টুঁয়াই থকা অবস্থাত এটা দুর্বৃত্তক সিক্রেট সার্ভিসর দৃষ্টিগোচর হয়। সিক্রেট সার্ভিসে ওপেন ফায়ার করা দুর্বৃত্তটে রাইফল তাতেই পেলাই এখন SUV-ত উঠি পলায়ন চেষ্টা চলায়। পরবর্তী সময়ত ফ্লোরিডার নিকটবর্তী স্টেটত দুর্বৃত্তটোক গ্রেপ্তার করা হয়। তদন্তর খাতির দুর্বৃত্তটোর সবিশেষ এতিয়ালৈকে প্রকাশ করা নাই। ইপিনে ওয়েস্ট প্লাম বিচত থকা ট্রাম্পর ইন্টারন্যাশনেল গল্ফ ক্লাবর সমীপত এটা AK-47 সিরিজের দরে রাইফল উদ্ধার করা হয়েছে। ঘটনার পাছতে ট্রাম্পে নিজেই সুরক্ষিত থাকার কথা প্রকাশ করেছে। লগতে ট্রাম্পে প্রকাশ করেছে, এনে ঘটনায় মোক স্তব্ধ করিব নোৱাৰে, নির্বাচনী প্রচারও থমকি নৰয়, মই আত্মসমর্পণ নকৰো। দুমাহ পূর্বে ট্রাম্পর নির্বাচনী সভার মাজতে দুর্বৃত্তই ট্রাম্পক হত্যার চেষ্টা চলাইছিল। ট্রাম্পর কানত গুলিয়ে স্পর্শ করেছিল, কানে কান মারি রক্ষা পৰিছিল ট্রাম্প। ঘটনা পোহৰলৈ অহাৰ পাছতে ৰাষ্ট্ৰপতি জো বাইডেন ট্ৰাম্পক সুৰক্ষিত কৰি ৰখাৰ বাবে ছিক্ৰেট ছাৰ্ভিছক প্ৰশংসা কৰে। ইয়াৰ সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।